Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। তুমি মোক বিৰক্ত নকৰাটোৱেই ভাল আছিল। You had better not disturb me. তুমি মোক বিৰক্ত নকৰাটোৱেই ভাল আছিল। You had better not disturb me. কি সকলো হ'ল তেওঁৰ লগত? What all happened with him? কি সকলো হ'ল তেওঁৰ লগত? What all happened with him? মই এই মোবাইলত কোনো গান নাপালো। I found no songs on this mobile. মই এই মোবাইলত কোনো গান নাপালো। I found no songs on this mobile. মানুহবোৰ কিয় এনেকুৱা? Why are people so? মানুহবোৰ কিয় এনেকুৱা? Why are people so? এইবোৰ আনন্দৰ চকুলো। These are tears of joy. এইবোৰ আনন্দৰ চকুলো। These are tears of joy. আপোনাৰ সন্দেহ কৰাৰ অভ্যাস আছে। You have habit to doubt. আপোনাৰ সন্দেহ কৰাৰ অভ্যাস আছে। You have habit to doubt. তেওঁ মাত্ৰ মোৰ ভাল বন্ধু। He is just my good friend. তেওঁ মাত্ৰ মোৰ ভাল বন্ধু। He is just my good friend. কাৰণ তেওঁ আপোনাৰ বন্ধু। After all, he is your friend. কাৰণ তেওঁ আপোনাৰ বন্ধু। After all, he is your friend. তোমাৰ নিৰ্দেশত মোক আৰু এটা সুযোগ দিব। They will give me another chance at your behest. তোমাৰ নিৰ্দেশত মোক আৰু এটা সুযোগ দিব। They will give me another chance at your behest. তুমি কোৱা কাৰণে মই তেনেকুৱা কৰিলো। I did so on your request. তুমি কোৱা কাৰণে মই তেনেকুৱা কৰিলো। I did so on your request. তেওঁ তোমাৰ কথা বেয়াকৈ ক'লে। He spoke badly of you. তেওঁ তোমাৰ কথা বেয়াকৈ ক'লে। He spoke badly of you. তোমাৰ অবিহনে মই অকলশৰীয়া। I am lonely without you. তোমাৰ অবিহনে মই অকলশৰীয়া। I am lonely without you. আনৰ কামত হস্তক্ষেপ নকৰিব। Don't meddle in the affairs of others. আনৰ কামত হস্তক্ষেপ নকৰিব। Don't meddle in the affairs of others. আনৰ ফুচলনিত ভুল নাযাবা। Don't be led away by others. আনৰ ফুচলনিত ভুল নাযাবা। Don't be led away by others. আশা কৰোঁ আপুনি আনন্দ কৰি আছে। Hope you are enjoying yourself. আশা কৰোঁ আপুনি আনন্দ কৰি আছে। Hope you are enjoying yourself. মোক সোঁৱৰাই দিয়ক। Remind me. মোক সোঁৱৰাই দিয়ক। Remind me. একো নকবা। Don't say anything. একো নকবা। Don't say anything. ব'লা পিছত কথা পাতিম। Let's talk later. ব'লা পিছত কথা পাতিম। Let's talk later. নাজানো কিয়। Wonder why. নাজানো কিয়। Wonder why.
এতিয়া কোৱা মই তোমাৰ বাবে কি Now tell me what am I to you এতিয়া কোৱা মই তোমাৰ বাবে কি Now tell me what am I to you আৰু এনে ধৰণৰ নতুন নতুন ভিডিও পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিওটো চাই কেনে পালে তলৰ কমেন্ট বক্সত কমেন্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক